আপোনজনক হেরুয়ার বেদনা নিমিখতে থানবান হৈ যোৱা সপোনবোৰ ভূমিকম্পৰ মোকাবিলা কৰিব পৰাকৈ অসমখন সুৰক্ষিতনে আহক পলম নকৰি কিছু সাৱধানতা আগতীয়াকৈ অৱলম্বন কৰো সতৰ্ক হওক সদায় সুৰক্ষিত হৈ থাকক আপোনাৰ সন্তানৰ বিদ্যালয়খন কিমান সুৰক্ষিত বিদ্যালয়সমূহৰ সুৰক্ষাৰ ক্ষেত্ৰত অত্যন্ত জৰুৰী দক্ষ অভিযন্তাৰ দ্বাৰা বিদ্যালয় গৃহৰ পৰীক্ষণ সকলোৱে দেখাকৈ জৰুৰীকালীন প্ৰস্থানৰ নিৰ্দেশাৱলী নিয়মীয়া মক ড্ৰিল চিকিৎসালয় জ্ঞাতাৰ্থে দক্ষ অভিযন্তাৰ দ্বাৰা চিকিৎসালয় গৃহৰ পৰীক্ষণ সকলো প্ৰয়োজনীয় চিকিৎসাজনিত সা সৰঞ্জামৰ মজুত সুনিশ্চিত কৰা সকলোৱে দেখাকৈ জৰুৰীকালীন প্ৰস্থানৰ নিৰ্দেশাৱলী বিস্তৰ ক্ষয় ক্ষতিৰ মোকাবিলা কৰিব পৰাকৈ ব্যৱস্থা গ্ৰহণ অধিক তথ্যৰ বাবে উপলব্ধ টোল ফ্ৰী নম্বৰসমূহ হ'ল ক্ৰমে ৰাজ্যিক জৰুৰীকালীন নিয়ন্ত্ৰণ কেন্দ্ৰ 1070 অথবা 1079 অথবা 0361223721 জিলা জৰুৰীকালীন নিয়ন্ত্ৰণ কেন্দ্ৰ 1077 জনতাৰ চৰকাৰ মাই গভ অসমৰ জৰিয়তে অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত